ছাত্ৰ-ছাত্ৰীসকল এই ভিডিঅ'টোত মই দশম শ্ৰেণীৰ 3 নম্বৰ যেটো অধ্যায় আছে দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ এই অধ্যায়টোৰ অনুশীলনী 3.3 ৰ 1 নম্বৰ গণিতবিলাক কৰিবলৈ যত্ন কৰিছো তোমালোকে মনোযোগেৰে ভিডিঅ'টো চাবা 2-3 বাৰ মান ঠিক আছে প্ৰতিস্থাপন পদ্ধতিৰে তলৰ ৰৈখিক সমীকৰণ জোৰবোৰৰ সমাধান কৰা কি পদ্ধতি প্ৰতিস্থাপন পদ্ধতি আমাৰ কেইটা আছে তিনিটা পদ্ধতি আছে আমি ক্ৰমান্বয়ে আলোচনা কৰিম ভিডিঅ'বোৰত প্ৰথম যেটো পদ্ধতি আছে বীজ গণিতীয় পদ্ধতি তাৰ ভিতৰত কি আছে আমাৰ প্ৰতিস্থাপন পদ্ধতি হয়নে আমি পুনঃ প্ৰশ্নটো পাতি লওঁ যে ক্লাস 10 এক্সাৰসাইজ 3.31 প্ৰথমে তোমালোকে প্ৰশ্নটো চাই সমীকৰণ দুটা পাতি লবা x + y = 14 x - y = 4 প্ৰথমটোক নামাকৰণ কৰিবা 1 দ্বিতীয়টোক 2 এতিয়া আমি কি পদ্ধতি কৈছে প্ৰতিস্থাপন পদ্ধতি হয় না প্ৰতিস্থাপন পদ্ধতি কি আমি প্ৰথমে বুজি পাব লাগিব প্ৰতিস্থাপন কৰা মানে কি ইয়াত কিবা এটা বস্তু আমি বহুৱাই দিয়াটো এটো কি বুলি কোৱা হয় প্ৰতিস্থাপন যেনেকৈ আমি এটা মন্দিৰ প্ৰতিস্থাপন কৰিলো হয় না নাইবা ইয়াতে আছিল বস্তুটো ইয়াৰ পৰা উঠাই আনি ইয়াতে আমি বহুৱাই দিলো এটো কি বুলি কোৱা হয় প্ৰতিস্থাপন ইংৰাজী শব্দটো ভালদৰে বুজি পাবা তোমালোক ইংৰাজীটো কি সাবস্টিটিউট বা সাবস্টিটিউশন মেথড বুলি কয় সাবস্টিটিউট তোমালোকে ভালদৰে গম পাবা আটাই খেলা চোৱা ক্ৰিকেট খেলা চোৱা হয়নে বাকি খেলবিলাক চোৱা কি থাকে আমাৰ প্লেয়াৰ যদি আমাৰ 11 জন লাগে কেইজন থাকে আৰু দুইজন বাহিৰত ৰখি থাকে যদি এজনৰ কিবা কথাত গাটো বেয়া হল বা দুখ পালে ইয়াৰ পৰা এজন আহি ইয়াতে ধৰা এ আমাৰ খেলাত কি হল দুখ পালে তেতিয়া আমাৰ ইয়াতে এজন আছে ডি আহিব কাৰ জায়গাত এ ঠাইত এ নহয় যাও এৰ জায়গাত কি বহাই দিম আমি ডি অৰ্থাৎ খেলখন কোনে খেলিব ডি এ খেলিব এটো কি বুলি কোৱা হয় সাবস্টিটিউট বুলি কোৱা হয় সাবস্টিটিউশন ঠিক আছে এই পদ্ধতিটোক সাবস্টিটিউশন মেথড বুলি কোৱা হয় ইংৰাজীত অসমীয়াত কি কয় প্ৰতিস্থাপন পদ্ধতি ঠিক আছে ইয়াতে আমি একেই কৰিম x ধৰা x দুখ পাইছে x ৰ জায়গাত কি আহিব y আহিব বা y আমাৰ খেলিব নৰাইছে y জায়গাত কি আহি যাব x আহি যাব ঠিক আছে আমি প্ৰথমে লক্ষ্য কৰিম 1 নম্বৰ আৰু 2 নম্বৰ সমীকৰণ দুটাক ভালদৰে লক্ষ্য কৰিম কোনটোৰ পৰা আমি x বা y সোনকালে সেপাৰেট কৰিব পাৰিম কোনো নিয়ম নাই যে 1 ৰ পৰা কৰিব লাগিব নে 2 ৰ পৰা কৰিব লাগিব যত আমাৰ সুবিধা ইয়াতে 10 জন ষ্টুডেন্টে ইয়াৰ পৰা কৰিব 1 নম্বৰ পৰা কৰিব 10 জনে আকৌ কি কৰিব 2 নম্বৰ পৰা কৰিব কিয় 2 নম্বৰটো অকমান সৰু আছে সংখ্যাটো হয়নে বিশেষ পাৰ্থক্য একো নাই তোমালোকে 1 ৰ পৰা কৰিলে হ'ব 2 ৰ পৰা কৰিলে হ'ব মই 2 ৰ পৰা কৰি দিছো ভালদৰে চাই লোৱা 2 ইমপ্লাইজ দিম ইয়াতে কি লিখিম 2 ইমপ্লাইজ x y টো ইপিনে গলে কিমান হ'ব প্লাস y + 4 1 2 3 কাৰ পৰা উলিয়ালো মই এটো 2 ৰ পৰা উলিয়ালো অৰ্থাৎ আমাৰ মাজত 2 নাই এতিয়া কি আছে 1 আৰু 3 আছে আমাৰ হাতত বা আমাৰ মাজত এতিয়া x ৰ এই মানটো আমি কি কৰিম প্ৰতিস্থাপন কৰিম বহুৱাই দিম কোড 1 নম্বৰত x আছে নাই চোৱা এইটো x আছে এই x ৰ মানটো নি পেলে আমি এই x ত বহুৱাই দিম কথাটো বুজি পাইছা নিয়মটো অৰ্থাৎ 2 নম্বৰ সমীকৰণৰ পৰা যদি আমি x ৰ মান উলাই লওঁ তেলে x ৰ মানটো আকৌ 2 ত বহুৱাম নেকি কৰিবা কিন্তু একেই কথা হ'ব 2 ৰ পৰা উলিয়াইছো x ৰ মান গটিকে x ৰ মানটো নি কোড বহুৱাই দিম 1 নং সমীকৰণত বহুৱাই দিম আকৌ যদি 1 নংৰ পৰা আমি x বা y ৰ মান উলিয়াও সেই x বা y ৰ মানটো কোড বহুৱাই দিম 2 ত বহুৱাই দিম ঠিক আছে এতিয়া আমি উলিয়াইছো কোড 2 ৰ পৰা x লৈ লৈছো গটিকে x ৰ এই মানটো 1 নং সমীকৰণত বহুৱাই দিম আমি ইয়াতে এটা বাক্য লিখি দিব লাগিব তেতিয়া টিচাৰে বুজি পাব এতিয়া x ৰ মান কোড বহুৱাম আমি 1 নং সমীকৰণত বহুৱাই পাও সমীকৰণত বহুৱাই পাও 1 ইমপ্লাইজ লিখি দিয়া আকৌ 1 ইমপ্লাইজ x + y = 14 প্ৰথম অৱস্থাত মই এটো পাতি তোমালোক দেখুৱাই দিছো যেতিয়া তোমালোক এক্সপার্ট হৈ যায় এটো পাতি লব নালাগে এই লাইনটো লিখিব লাগিব x ৰ কাৰণে কি মান আহিব এই মানখিনি তাৰমানে x ক কোনে ৰিপ্ৰেজেন্ট কৰিব এতিয়া y + 4 এ ৰিপ্ৰেজেন্ট কৰিব অৰ্থাৎ বুজাব x আৰু y + 4 সমান বাওফালে x আছে সোফালে মান আছে অৰ্থাৎ x ৰ ঠাইত আমি এইখিনি দিব পাৰিম ঠিক আছে x ৰ জায়গাত কি বহাই দিম y + 4 একেবাৰে সহজ হৈ গল x ৰ কাৰণে এইখিনি আহিল প্লাস চিহ্নটো আছে নাই প্লাস বহাই দিয়া y আগৰ পৰাই আছে এটা y ইপিনে কিমান হ'ব 14 এইখিনি অকমান সৰল কৰি লও এতিয়া y + y কিমান হ'ব 2y = 14 আছে 4 টো আমি ইপিনে নিম মানে কি হ'ব -4 ইয়াতে এটা কথা আছে ইপিনে নিয়া হিপিনে নিয়া এটো মই বেলেগ এটা ভিডিওত বুজাই দিম কি ইপিনে নিয়া হিপিনে বস্তুটো ঠিক আছে ভালদৰে চাবা তোমালোক ভিডিওবোৰ ইপিনে নিয়া বুলি কোনো কথা নাই আৰু ইয়াত আমি এটা প্ৰক্ৰিয়া কৰি দিম মই এটা বেলেগ ভিডিওত এটো বুজাই দিম ঠিক আছে ইমপ্লাইজ
2y is equal to 14 minus 4 কিমান হ'ব আমাৰ 10 implies আমাক y লাগে আগত আমি শিকিছো না এনেকুৱা গণিত y লাগে আমাক 2 নালাগে আকৌ ইপিনে আনি দিম কিমান হ'ব 10/2 এতেকে y is equal to কিমান হ'ল 5 ঠিক আছে এতিয়া আমি এই 5 ৰ y ৰ মানটো ক'ত বহাই দিম আমাৰ এটা ৰেডিমেড আমি বনাই থৈছিলো নহয় 3 ত বহাই দিম এতেকে 3 implies ইয়াতে কিছুমান ছাত্ৰ লিখি দিয়ে এতিয়া y ৰ মান 3 নং সমীকৰণত বহুৱাই পাওঁ হেতু আখৰ লিখিলে হ'ব এনেকুৱা এটো হল সংকেতত লিখিছো আমি এতেকে 3 implies এইখিনি অৰ্থটো কি অসমীয়াত আমি লিখি দিং আখৰেৰে যে এতিয়া y ৰ মান 3 নং সমীকৰণত বহুৱাই পাওঁ আখৰেৰে লিখি দিলে হ'ব নাইবা এতেকে চিন দি 3 নম্বৰ দি পেলাই আমি কি কৰিম implies এতেকে 3 implies 3 কি আছিল আমাৰ x equal to y plus 4 এটো চাই লোৱা 3 x equal to y plus 4 ইয়াতে আমি লিখি লিছো মান implies x equal to y কিমান পাইছো আমি অলপ আগতে এটো পাইছো y ৰ মান কিমান 5 ই আহিব y জাগাত কিমান হ'ব y equal to 5 plus 4 এতেকে x equal to কিমান হ'ল আমাৰ 9 আমি শেষত কি লিখি দিম নিৰ্ণয় সমাধান এতেকে নিৰ্ণয় সমাধান x ৰ মানটো সদায় আগত লিখিবা x equal to 9 y equal to কিমান পাইছো আমি 5 বুজি পাইছা নহয় এটো গণিতটো আমাৰ হৈ গল একেবাৰে সহজ তোমালোকে ভালদৰে ভিডিওটো চোৱা মনোযোগৰে 2-3 বাৰ মান চোৱা চাই এই গণিতটোকে চাই কৰাৰ অভ্যাস কৰা তাৰ পিছত নচোৱাকৈ কৰাৰ অভ্যাস কৰিবা আকৌ এবাৰ মই ৰিপিট কৰি দিছো নিয়মখিনি কি কৰিব লাগিব তোমালোকে ঠিক আছে কি জানিব লাগিব প্ৰথমতে জানিব লাগিল প্ৰশ্নটো আমি পাতি ল'ব লাগিল যেনেকৈ দিয়া আছে তেনেকৈ পাতি লম হয়নে প্ৰথমটোক নামাকৰণ কৰিম 1 নং পিছৰটোক 2 নং ইয়াত অকল 1 লিখি নথবা বহুত এনেকৈ 1 লিখি থয় 1 লিখি আমি এনেকৈ ব্ৰেকেটৰ মাজত ৰাখিব লাগে হয়নে আমি আৰু ব্ৰেকেটটো নিদু একেবাৰে গোল কৰি দিও হয়নে দিব লাগে এনেকুৱা কিন্তু ঠিক আছে কিতাপত এনেকুৱা গোল নাথাকে চাবা ব্ৰেকেট দিয়া থাকে আমিও দিব লাগে আসলতে ব্ৰেকেট 1 নং 2 নং যেটা আমি কি কৰি দিম গোল কৰি দিম সুবিধাৰ কাৰণে হয় না ঠিক আছে আহা ইপিনে আহা এতিয়া আমাৰ ইয়াৰ পৰা যিকোনো এটা সমীকৰণৰ পৰা হয় x আমি উলিয়াম বা y ইয়াতে আমাৰ y উলিয়ালে হ'ব y কিমান হ'ব 14 - x মই বেলেগ এটা ভিডিওত বেলেগ এটা গণিতত y উলিয়াই দেখুৱাই দিম ঠিক আছে এইটোত x উলিয়াই দিছো ইয়াৰ পৰা উলিয়াইছো কিছু মানে ইয়াৰ পৰা উলিয়াব x কিমান হ'ব 14 - y একে কথা যিকোনো এটাৰ পৰা উলিয়ালে হ'ল x y টো ইপিনে আহিছে y plus 4 ইয়াৰ নামাকৰণ কৰিম আমি কিমান 3 এতিয়া ইয়াতে এই বাক্যখাৰী প্ৰতিটো গণিততে লিখি দিব লাগিব মাস্ট বি দিব লাগিব এতিয়া x ৰ মান 1 নং সমীকৰণ বহুৱাই এই যে বহুৱাই দিলো এটো আমাৰ প্ৰতিস্থাপন পদ্ধতি হৈ গল আৰু নাইবা প্ৰতিস্থাপন পদ্ধতি বুলি ইয়াত কিছুমান লিখি দিয়া প্ৰতিস্থাপন পদ্ধতি এতিয়া x ৰ মান 1 নং সমীকৰণত বহুৱাই পাও 1 নংত কিয় বহুৱালো এটো জানিব লাগিব আমি x ৰ মানটো কোনটো সমীকৰণৰ পৰা উলাইছিলো 2 ৰ পৰা উলাইছো গতিকে মানটো বহুৱাম 1ত 1ৰ পৰা যদি x বা y ৰ মান উলিয়াম তেতিয়া মানটো কত বহুৱাম 2 অৰ্থাৎ উলটা 1ৰ পৰা উলিয়ালে 2ত বহুৱাম 2ৰ পৰা উলিয়ালে 1ত বহুৱাম এটো মনত ৰাখিবা তোমালোক ঠিক আছে x 3 নম্বৰ থাকিলে x ৰ মান এটাকে আকৌ লিখি দিয়া 1 implies x plus y equal to 14 মই প্ৰথম লিখি লৈছো তোমালোক যেটা এক্সপার্ট হৈ যাবা এইটো লিখি লব না লাগে ডাইৰেক্ট ইয়াৰ পৰা কৰিবা কিছে x plus y equal to 14 x ৰ মান কিমান আছে ইয়াত x ৰ মান চাই লোৱা y plus 4 গতিকে x ৰ হলনি আমাৰ কি বহিব এতিয়া এইখিনি বস্তু বহিছে x ৰ হলনি ঠিক আছে দেখাই দিছো x ৰ হলনি আমাৰ কি বহিব y plus 4 আৰু এই y টো আগৰ পৰাই আছে 14 y plus y কিমান হ'ব আমাৰ 2y হয়নে is equal to 14 minus 4 14 - 4 10 2y is equal to 10 y is equal to 10/2 এইবিলাক তোমালোক জানা ভালদৰে জানা কেনেকৈ পূৰণ কৰিব লাগে কেনেকৈ হৰণ কৰিব লাগে কাৰণ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী তোমালোক হয় না এতিয়াকে y is equal to 5 এটা মান আমি পাই গলো এতিয়া আনটো মান কেনেকৈ ওলাব এই সমীকৰণ যিকোনো এটা সমীকৰণ বহাই দিব লাগিব কিন্তু আমি যিকোনোত নেৰো এইটো চোৱা সেপাৰেট কৰি আমি থৈ দিছো x ৰ মানটো কিমান থৈ দিছো ইয়াতে x equal to y plus 4 গতিকে y ঠাইত আমি যে y ৰ মানটো পালো এটো বহাই দিম কিমান পালো আমি y ৰ মান কিমান পালো 5 এতেকে 3 implies x equal to y plus 4 y ৰ মানটো বহাই দিয়া কিমান 5 plus 4 9 এতেকে নিৰ্ণয় সমাধান মূলে আমি লিখি দিম x ৰ মানটো সদায় আগত লিখিবা x equal to 9 y is equal to 5 বুজি পাইছা না গণিতটো ভিডিওটো ভালদৰে চোৱা 2-3 বাৰ মান ঠিক আছে
তাৰপিছত চাই এবাৰ অভ্যাস কৰা, তাৰপিছত ইটো গণিতকে নচোৱাকৈ অভ্যাস কৰা, তাৰপিছত অনুশীলনী আৰু বাকী গণিত আছে সেইবিলাক কৰাৰ চেষ্টা কৰা। ঠিক আছে, নমস্কাৰ।